Hello everyone and welcome back to my YouTube channel. আজি মই লৈ আহিছোঁ Polity MCQs for B.Ed Aspirant 2026. তো বহুতখিনি কুৱেশ্যন যোৱা বছৰ 2025ত B.Edত আহিছিলে। তো এই বছৰো তাৰে লেখীয়া কৰি মই এটি ভিডিঅ' প্ৰস্তুত কৰি উলিয়াইছোঁ। চ' তোমালোকে ভিডিঅ'টো শেষলৈ চাবা আৰু ইয়াৰ পৰা বহুতো ইম্পৰ্টেণ্ট কুৱেশ্যনছ polity related পাই যাবা এক্সামত। It is very important for Gauhati University, Tezpur University, Portland University, Assam University. Almost same থাকে গোটেইখিনি B.Ed Entrance Examৰ কুৱেশ্যন পেপাৰবোৰ ভেৰিয়াছ ইউনিভাৰ্চিটিৰ। তেজপুৰ ইউনিভাৰ্চিটিৰ পেটাৰ্ণটো অলপ বেলেগ থাকে যদিও পলিটি পাৰ্টটো আছে। চ' লেটছ গেট ষ্টাৰ্টেড। তো কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে তোমালোকে ইয়াত পাবা। হু ইজ ন'ন এজ দি ফাদাৰ অফ দি ইণ্ডিয়ান কনষ্টিটিউশ্যনছ? ইয়াৰ শুদ্ধ উত্তৰ হ'ব B.R. আম্বেদকাৰ। মানে ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ ভাৰতীয় সংবিধানৰ পিতৃৰূপে কাক জনা যায়। তাৰপিছত আছে দি প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইজ ইলেক্টেড বাই। এই ধৰণৰ কুৱেশ্যন খুবেই আহে। এন ইলেক্টৰেল কলেজ। তাৰপিছত আছে হাউ মেনি ফাণ্ডামেণ্টেল ৰাইটছ আৰ দেয়াৰ ইন ইণ্ডিয়ান কনষ্টিটিউশ্যন? 6। তাৰপিছত আছে দি ডাইৰেক্টিভ প্ৰিন্সিপালছ অফ ষ্টেট পলিচি আৰ বৰোড ফ্ৰম হুইচ কাণ্ট্ৰিজ কনষ্টিটিউশ্যনছ? তো DPSP যোনটো পলিচি আছে এই পলিচিটো কোনটো দেশৰ পৰা বৰো কৰা হৈছিলে, মানে ধাৰ কৰা হৈছিলে? চ' ইয়াৰ শুদ্ধ উত্তৰ হ'ব আয়াৰলেণ্ড। তাৰপিছত আছে which article of the Indian Constitution deals with the abolition of untouchability? Abolition of untouchability আৰ্টিকেলটো কোনটো ৰিলেটেড হয়? তো আৰ্টিকেল 17। হু এপইণ্টছ দি চিফ জাষ্টিচ অফ ইণ্ডিয়া? প্ৰেচিডেণ্ট। এইবিলাক কুৱেশ্যন খুবেই আহে। চ' তোমালোকে এইবিলাক কুৱেশ্যন দেখিবা আৰু ৰিলেভেণ্ট লিটাৰেচাৰবোৰ চাবা। ৰিলেভেণ্ট যিবিলাক কুৱেশ্যন আছে সেইবিলাকো চাবা। Which schedule of the Indian Constitution deals with anti-defection law? তো 10 schedule. তাৰপিছত আছে number 8, the concept of fundamental duties was added to the constitution by which amendment? কোনটো এমেণ্ডমেণ্টৰ দ্বাৰা ফাণ্ডামেণ্টেল ডিউটিজ কনচেপ্টটো এমেণ্ড কৰা হৈছিলে, এড কৰা হৈছিলে কনষ্টিটিউশ্যনত? তো 42nd এমেণ্ডমেণ্ট। তাৰপিছত আছে নাম্বাৰ 9, হু ইজ দ্য হেড অফ দি ৰাজ্যসভা? ৰাজ্যসভাৰ হেড কোন হয়? ভাইচ প্ৰেচিডেণ্ট। তাৰপিছত কৈছে দি ইমাৰ্জেঞ্চি প্ৰভিজনছ ইন দি ইণ্ডিয়ান কনষ্টিটিউশ্যন আৰ বৰোড ফ্ৰম হুইচ কাণ্ট্ৰি? ইমাৰ্জেঞ্চি প্ৰভিজন, জৰুৰীকালীন সেৱা যোনটো, এই প্ৰভিজনটো ইণ্ডিয়ান কনষ্টিটিউশ্যনত কোনটো দেশৰ পৰা লোৱা হৈছে? জাৰ্মানী। নাম্বাৰ 11 আছে হোৱাট ইজ দ্য মিনিমাম এজ ৰিকুৱাৰ্ড টু বিকাম এ মেম্বাৰ অফ লোকসভা? 25 years। তোমালোকে বাকী যিবিলাক এডমিনিষ্ট্ৰেটিভ ফিল্ড আছে সেইবিলাকৰো টেনিয়ৰবোৰ চাবা, যেনেকৈ প্ৰাইম মিনিষ্টাৰৰ টেনিয়ৰ, তাৰপিছত গভৰ্ণৰৰ টেনিয়ৰ, এইবিলাকো চাবা। তাৰপিছত আছে হু ৱাজ দি ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ ইণ্ডিয়া? ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। তাৰপিছত হোৱাট ইজ দ্য টাৰ্ম অফ ৰাজ্যসভা মেম্বাৰ? 6 years। চ' এইটো টেনিয়ৰ, এনেকুৱা ধৰণৰ টেনিয়ৰৰ কুৱেশ্যনবোৰ আহি থাকে। তাৰপিছত আছে হুইচ এমেণ্ডমেণ্ট লৱাৰ দি ভোটিং এজ ফ্ৰম 21 to 18? কোনটো এমেণ্ডমেণ্টে ভোট দিয়াৰ যোনটো অধিকাৰ আছিলে সেইটো 21 বছৰৰ পৰা 18 বছৰলৈ এমেণ্ড কৰিছিলে বা কম কৰিছিলে? চ' এইটো 61st এমেণ্ডমেণ্ট আছিলে। তাৰপিছত আছে নাম্বাৰ 15, হুইচ আৰ্টিকেল অফ দি ইণ্ডিয়ান কনষ্টিটিউশ্যন প্ৰভাইডছ দি ৰাইট টু ইকুৱেলিটি? ৰাইট টু ইকুৱেলিটিৰ বিষয়ে কয় আৰ্টিকেল 14। হুইচ বডি ইজ ৰেছপনচিবল ফৰ দি কণ্ডাক্ট অফ ইলেকশ্যন ইন ইণ্ডিয়া? ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া, ECI। তাৰপিছত আছে হু হেজ দি পাৱাৰ টু ডিজলভ দি লোকসভা? লোকসভা ডিজলভ কৰিব পৰা কেপাচিটি কাৰ থাকে বা পাৱাৰ কাৰ থাকে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব প্ৰেচিডেণ্ট। তাৰপিছত আছে নাম্বাৰ 18, হাউ মেনি ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰিজ আৰ দেয়াৰ ইন ইণ্ডিয়া? কিমানটা ষ্টেটছ আছে আৰু ইউনিয়ন টেৰিটৰিজ আছে?
ইণ্ডিয়াত। চ' 28 ষ্টেটছ আছে আৰু 8টা UTS আছে, ইউনিয়ন টেৰিটৰিজ আছে। তাৰপিছত আছে নাম্বাৰ 19, which part of the Indian Constitution deals with the Union and its territory? Part 1. তাৰপিছত আছে নাম্বাৰ 20, the Supreme Court of India was established in which year? তো সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিলে? 1950 চনত। তাৰপিছত আছে হু ইজ ৰেছপনচিবল ফৰ এপইণ্টিং দি প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া? প্ৰাইম মিনিষ্টাৰক কোনে এপইণ্ট কৰে, কাৰ দায়িত্ব? তো প্ৰেচিডেণ্টৰ দায়িত্ব। তাৰপিছত আছে দি পাৱাৰ অফ জুডিচিয়েল ৰিভিউ ইন ইণ্ডিয়া ইজ বেষ্টেড ইন সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্টছ। জুডিচিয়েল ৰিভিউ সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টৰ দ্বাৰা কৰা হয়। তাৰপিছত আছে নাম্বাৰ 23, which article of the Indian Constitution deals with the right to constitutional remedies? ৰাইট টু কনষ্টিটিউশ্যনেল ৰিমিডিছৰ লগত কোনটো সংবিধানৰ কোনটো আৰ্টিকেলে ডিল কৰে? তো ইয়াৰ শুদ্ধ উত্তৰ হ'ব আৰ্টিকেল 32। তাৰপিছত আছে হুইচ আৰ্টিকেল অফ দি কনষ্টিটিউশ্যন প্ৰভাইডছ ফৰ দি ফৰ্মেশ্যন অফ নিউ ষ্টেটছ? নতুন ৰাজ্য ফৰ্মেট কৰিবলৈ বা গঠন কৰিবলৈ কোনটো আৰ্টিকেল প্ৰয়োগ কৰা হয়? আৰ্টিকেল 3। তাৰপিছত কৈছে হু ইজ দ্য হেড অফ দি ষ্টেট গভৰ্ণমেণ্ট? গভৰ্ণৰ। চ' এইখিনিয়ে আছিলে 25টা MCQ, ইম্পৰ্টেণ্ট MCQ যিবিলাক প্ৰিভিয়াছলি এক্সামত আহি গৈছে। চ' তোমালোকে এইখিনি চাবা আৰু ইয়াৰ ৰিলেভেণ্ট যিবিলাক লিটাৰেচাৰ ওলাব, ৰিলেভেণ্ট যিবিলাক কুৱেশ্যন ওলাব সেইখিনি চাবা। পলিটি উইল বি এনাফ ফৰ ইউ। চ' থেংক ইউ ফৰ ৱাচিং। আৰু যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা যাতে সিহঁতেও উপকৃত হয়। থেংক ইউ ছ' মাছ एंड मिलते हैं नेक्स्ट वीडियो पे।